সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। নমস্কার আপোনালোক সকলোৰে বাবে আকৌ এবাৰ আজিৰ দিনটোৰ কেবাটাও ভাল ভাল খবৰ লৈ আহিছোঁ। তো ভিডিঅ'টোৰ আৰম্ভণিতেই আপোনালোক সকলোকে সুপ্ৰভাত। আজি আপোনালোকৰ যাতে দিনটো ভালে কুশলে যায় তাৰেই কামনা কৰিছোঁ। তো আগবাঢ়িছোঁ আজিৰ প্ৰথমটো বাতৰিৰ ফালে। তো বন্ধু-বান্ধৱীসকল, চৰকাৰে ঘোষণা কৰিছে যে এতিয়াৰে পৰা মুদ্ৰা আঁচনিৰ অধীনত, মুদ্ৰা লোনৰ অধীনত আমাৰ অসমৰ, আমাৰ ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিককে 50,000 টকাৰে পৰা ধৰি 5,00,000 টকালৈকে লোন প্ৰদান কৰা হ'ব। আৰু তাৰ বাবে বিশেষ কোনো ধৰণৰ চাকৰি বাকৰিৰ প্ৰয়োজন নাই। আপোনালোকৰ যদি নিজাববীয়া ঘৰ আছে বা আপোনালোকে যদি মানে খেতি বাতি কৰে, তেনেহ'লে আপোনালোকে 50,000ৰ পৰা 5,00,000 টকা পৰ্যন্ত লোন ল'ব পাৰিব মুদ্ৰা লোনৰ জৰিয়তে। কিন্তু বন্ধু বান্ধৱীসকল, আমাৰ বাবে এটা দুখদায়ক কথা যে চৰকাৰে কিন্তু এনেধৰণৰ আঁচনিসমূহ বনায় ঠিকেই, কিন্তু আপুনি বেংকৰ পৰা যদি লোন ল'বলৈ যায় তেনেহ'লে আপোনাক মানে 14 গোষ্ঠীৰ প্ৰমাণ পত্ৰ বিচাৰে আৰু তাৰ পাছতহে আপোনাক সেই লোনটো প্ৰদান কৰে। হয়নে নহয় বাৰু মোক কমেণ্ট কৰি জনাই যাবচোন। আৰু আপোনালোকে এইটো কমেণ্ট কৰি জনাব যে আপোনালোকে বাৰু আজিলৈকে বেংকৰ পৰা কিবা লোন লৈ পাইছেনে নাই পোৱা, মোক কমেণ্ট কৰি জনাই যাবচোন। তো বন্ধুসকল, আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। পাছৰ খবৰটোলৈ যোৱাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰোঁ। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক এটা কৰি থৈ যাব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 2,000টা। ইমান সুন্দৰ সুন্দৰ খবৰ আপোনালোকৰ বাবে আনো, গতিকে আপোনালোকে মাত্ৰ এটা লাইক কৰি থৈ যাব লাগে। তো বন্ধুসকল, এইটো একেবাৰে শেষৰটো ভিডিঅ' এই সপ্তাহৰ। তো আজি বহুতেই কম বাতৰি আছে, কিন্তু সকলোবোৰ বাতৰিয়ে আপোনালোকৰ বাবে ভাল বাতৰি। তো ছেকেণ্ড খবৰটো হৈছে আমাৰ অসমৰ ভ্ৰাম্যমান জগতৰ যিমানবিলাক নেকি সৰু সুৰা কলা কৌশলী আছে, মানে থিয়েটাৰৰ কথা কৈছোঁ, থিয়েটাৰৰ যিমানবোৰ নেকি কলা কৌশলী আছে, সকলোবোৰ থিয়েটাৰৰ কলা কৌশলীকে চৰকাৰৰ তৰফৰ পৰা 50,000 টকাকৈ এককালীন সাহাৰ্য হিচাপে তেওঁলোকলৈ প্ৰদান কৰিছে। আৰু সেয়া 13 ফেব্ৰুৱাৰীৰ দিনাখন সকলোবোৰ কলা কৌশলীকে প্ৰদান কৰা হ'ল। গতিকে ইমান এটা সুন্দৰ খবৰৰ বাবে ভিডিঅ'ত কিন্তু এটা লাইক হৈ যাবই লাগে। তো বন্ধু বান্ধৱীসকল, আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো কিন্তু মই ভাল খবৰ বুলি নকওঁ, ইয়াৰ পাছৰ খবৰটো বেয়া খবৰ। তো বেয়া খবৰ এইকাৰণেই কৈছোঁ যে পেট্ৰলত মূল্যবৃদ্ধি হ্ৰাস পাইছে, কিন্তু আপোনালোকে শুনি আচৰিত হ'ব যে পেট্ৰলত মাত্ৰ 5 টকাহে দাম হ্ৰাস পাইছে। আৰু বৃদ্ধি হ'লে কিমান টকা হৈ যায়, 20-30 টকা বৃদ্ধি হয়, আৰু কিন্তু কমিলে কমে মাত্ৰ 5 টকা। আৰু লগতে যিমানবোৰ নেকি মদৰ ব্ৰেণ্ড আছে, মানে সুৰাৰ কথা কৈছোঁ, যিমানবোৰ নেকি মদৰ ব্ৰেণ্ড আছে, প্ৰত্যেকবোৰ মদৰ ব্ৰেণ্ডতে 25% দাম কমিব। মানে আগতে যিটো নেকি মদৰ সুৰাৰ দাম আছিলে ধৰি লওক 100 টকা, এতিয়া তাতে 25% কমিলে তাত সেই মদটো আপোনালোকে পাব এতিয়া 75 টকাত। গতিকে যিসকল নেকি মদাহী আছে আৰু যিসকলে নেকি বাইক চলায়, তো আপোনালোকে লাজ নকৰাকৈ লাইক এটা কৰি থৈ যাবৰ লগতে কমেণ্ট কৰি জনাওকচোন বাৰু আপোনালোকে মদ খায় নে নাখায়, মোক কমেণ্ট কৰি জনাই থৈ যাব। তো বন্ধুসকল, আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। এই খবৰটো কিন্তু আপোনালোকৰ বাবে সঁচাকৈয়ে ভাল খবৰ। তো বন্ধুসকল, আমাৰ অসমৰ যিমানবোৰ নেকি গাঁও পঞ্চায়ত আছে, সকলোবোৰ গাঁও পঞ্চায়ততে কণ্টেক্সুৱেলৰ চাকৰি ওলাইছে। তো 7 পাছ কৰা প্ৰত্যেকজন ষ্টুডেণ্টেই, মানে আমাৰ অসমত যিসকল নেকি বৰ্তমান 7ম শ্ৰেণী পাছ কৰি থোৱা নিবনুৱা আছে, সকলোবোৰ নিবনুৱাই কণ্টেক্সুৱেল হিচাপত আমাৰ অসমৰ গাঁও পঞ্চায়তসমূহত চাকৰি পাব। আৰু প্ৰত্যেক গাঁও পঞ্চায়তে লোকেল যিমানবোৰ নেকি 7 পাছ কৰা ল'ৰা ছোৱালী থাকিব তেওঁলোকক নিযুক্তি প্ৰদান কৰা হ'ব। আৰু দৰমহা বাৰু বেছি নহয়, দৰমহা খুব কম, দৰমহা হৈছে 8,400 টকা। আৰু সেই পদটো কিন্তু আপোনালোকৰ চৰকাৰী পদ নহয়, এটা কণ্টেক্সুৱেল পদ, মানে ৰেগুলাৰ পদ নহয়, কণ্টেক্সুৱেল পদহে। তো আপোনালোকে যদি কৰিব বিচাৰে, আপুনি ঘৰতে যদি এনেই বেকাৰ বহি আছে, অকল কেৱল 7লৈকে পঢ়িলে, তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো এটা দুখদায়ক খবৰ। MFIৰ এজন কৰ্মৰত যুৱক, নগাঁৱৰ নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ এজন কৰ্মৰত যুৱকে
ফিল্ডৰ পৰা উঠাবলৈ যোৱা পইচাৰ সহ সেই যুৱকজনক নগাঁৱত হত্যা কৰা হয়। তো বন্ধু বান্ধৱীসকল, চৰকাৰে মই ভাবোঁ ইয়াৰ ওপৰত ব্যৱস্থা লোৱাটো ভাল। অকল সেই কিবা কিবি ঘোষণা কৰি থাকিলেই নহয়, মানুহৰ জীৱনৰ ওপৰতো চিকিউৰিটি দিয়াটো মই ভাবোঁ ভাল, নহয় জানো? আপোনালোকে কি ভাবে মোক কমেণ্ট কৰি জনাই যাব। তো আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল ইয়াৰ পাছৰটো খবৰৰ ফালে। এতিয়া আপুনি আপোনাৰ ঘৰতেই, আপুনি আপোনাৰ দোকানত এটা ATM খুলি ল'ব পাৰে। ধৰি লওক আপুনি আপোনাৰ এখন সৰু সুৰা দোকান আছে, বা আপুনি এনেই মানে গাঁৱতে বহি আছে, কোনো ধৰণৰ কাম বন কৰা নাই, তেনেহ'লে আপুনি আপোনাৰ ঘৰতে এটা ATM মেচিন খুলিব পাৰে। তো ATM মেচিনটো কেনেকৈ খুলিব? তো আমাৰ ভাৰতৰ এটা এপ তৈয়াৰ কৰা হৈছে, যিটো এপৰ নাম হৈছে নেকি পেচা নিকাল। এই পেচা নিকাল এপটোত যদি আপুনি ৰেজিষ্টাৰ হয়, তেনেহ'লে ৰেজিষ্টাৰ হোৱাৰ পাছত তাৰ পৰা আপোনালোকে সৰু সুৰা কেইটামান মেচিন কিনিব লাগিব, যিকেইটা কিনাৰ পাছত আপুনি ঘৰতে এটা ATM মেচিন বনাব পাৰিব। অকল সেয়াই নহয়, আপোনাৰ যদি দোকান আছে তেনেহ'লে দোকানতো আপুনি এটা ATM মেচিন বনাব পাৰিব, আৰু তাৰ বাবে আপোনালোকে কমিশ্যন পাব। এইটোতো অবভিয়াছলি কথা, কমিশ্যন নাপালেনো কোনে কাম কৰিব, নহয় জানো? তো আপোনালোকে যদি কৰিব বিচাৰে তেনেহ'লে পেচা নিকাল এপটো ডাউনলোড কৰি ৰেজিষ্টাৰ কৰিব পাৰে। এইটো কিন্তু কোনো ধৰণৰ স্পনচাৰ ভিডিঅ' নহয়, কেৱল আপোনালোকৰ লাভৰ বাবেহে মই এই খবৰটো জনাইছোঁ। তো সেইবাবে আপোনালোকে ভিডিঅ'টোত লাইক এটা নকৰাকৈ নাথাকিব। বন্ধুসকল, আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকে হয়তো জানে যে আমাৰ ভাৰতত পৰ্ণগ্ৰাফী বৰ্তমান বেণ্ড হৈ আছে। আপোনালোকে পৰ্ণগ্ৰাফী চাব নোৱাৰে। পৰ্ণগ্ৰাফী যদি কোনোবাই চায় সেইটো আইনগতভাৱে দণ্ডনীয়। আৰু আপোনালোকে ৱেবছাইটসমূহত পৰ্ণগ্ৰাফী যদি চাব বিচাৰে তেনেহ'লে সেইটোও চাব নোৱাৰে। মোবাইল কোম্পানীসমূহে পৰ্ণগ্ৰাফীৰ ৱেবছাইটসমূহক ব্লক কৰি ৰাখিছে। কিন্তু এটা কথা, তাৰ পাছতো বহুলোকে কি কৰে, পৰ্ণ ভিডিঅ' চায়ে থাকে যিকোনো পদ্ধতি হাতত লৈ। কিন্তু এতিয়াৰে পৰা প্ৰশাসনে তেনেবোৰ পৰ্ণ ৱেবছাইটৰ ওপৰত নজৰ দিব। আৰু যদি কোনো লোকে আমাৰ ভাৰতৰ পৰা পৰ্ণ চায় ৱেবছাইটত গৈ আৰু কেনেবাকৈ যদি তেওঁ ধৰা পৰে, তেনেহ'লে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা কৰিছে প্ৰশাসনৰ তৰফৰ পৰা। তো ল'ৰা ছোৱালীসকল সাৱধান হ'ব, কিন্তু VPNও ইউজ নকৰিব। বৰ্তমানবীসকল আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। চৰকাৰে বহুতো ন ন আঁচনি ঘোষণা কৰিছে ইলেকশ্যনৰ আগতেই। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকে এটা কথা জানিলে আচৰিত হ'ব, কংগ্ৰেছে যিটো কাম নেকি 15 বছৰত কৰিব পৰা নাছিলে, BJPয়ে সেই কামটো খুব কম সময়ৰ ভিতৰতে কৰি দিলে। এতিয়া ভাবক বাৰু সেই কামটোনো কি, ভাবকচোন বাৰু, ভাবি মোক কমেণ্ট কৰক। মই বাৰু জনামেই, তথাপি আপোনালোকে কমেণ্ট কৰকচোন। তো ভনীসকল, সেই কামটো হৈছে যে কংগ্ৰেছে 15 বছৰত যিটো টকা নেকি ধাৰ লোৱা নাছিলে, সেই টকা BJPয়ে খুব কম বছৰৰ ভিতৰতে ধাৰ লৈ পেলালে। তো ভনীসকল, BJPয়ে বৰ্তমান ধাৰত পোত গৈ আছে প্ৰায় 79,123 কোটি টকাত BJP বৰ্তমান পোত খাই আছে। মানে BJP পোত খোৱা নাই, আমাৰ অসমখন ধাৰত পোত খাই আছে। তো বন্ধু বান্ধৱীসকল, দেশৰ উন্নতি হৈছে কি, আৰু এইফালে ধাৰৰ মাত্ৰা বাঢ়ি বাঢ়ি গৈ আছে। তো বন্ধুসকল আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে, এই সপ্তাহৰ একেবাৰে শেষৰটো খবৰ। যদি খবৰকেইটা ভাল লাগিলে লাইক নকৰাকৈ নাথাকিব, আৰু সপ্তাহটোৰ যদি ভিডিঅ'সমূহ আপোনালোকে চোৱা নাই তেনেহ'লে চাই ল'ব। এই সপ্তাহটোত বহুতো ভাল ভাল খবৰ আপোনালোকৰ বাবে লৈ আহিছিলোঁ। তো একেবাৰে শেষৰটো খবৰৰ ফালে আগবাঢ়িছোঁ। তো আপোনালোকেতো গুগল মেপৰ বিষয়ে শুনিছে, য'ত নেকি আমাৰ সমগ্ৰ বিশ্বৰে যিকোনো ঠাইৰ লোকেশ্যন আমি চাব পাৰোঁ। আমি ক'ৰবালৈ যাব লগা হ'লে আমি লোকেশ্যনৰ চাই গুগল মেপত যাব পাৰোঁ। তো এতিয়া আমাৰ ভাৰতবাসীৰ বাবে এটা ভাল খবৰ, আমাৰ ভাৰতবাসীৰ ভাৰততে নিৰ্মাণ হ'ব এখন মেপ, যিখন মেপ নেকি গুগল মেপৰ দৰেই হুবহু হ'ব। আমি যেনেকৈ নেকি ক'ৰবাৰ পৰা ক'ৰবালৈ যাবলৈ গুগল মেপ ব্যৱহাৰ কৰোঁ, ঠিক তেনেকৈ এতিয়া আমাৰ ভাৰততে নিৰ্মাণ হ'ব তেনেকুৱা এখন মেপ, আৰু সেই মেপখন ব্যৱহাৰ কৰি আমি এখন ঠাইৰ পৰা আন এখন ঠাইলৈ যাব পাৰিম। গতিকে এইটো এটা আমাৰ বাবে ভাল খবৰ, মেড ইন ইণ্ডিয়াৰ এইটো এটা অন্যতম খোজ বুলি ক'ব লাগিব টেকন'লজিৰ ক্ষেত্ৰত। তো বন্ধু বান্ধৱীসকল, খবৰটো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব, লগতে আটাইবোৰ খবৰৰ ভিতৰত কোনটো খবৰ আটাইতকৈ বেছি ভাল লাগিলে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।